ব্যক্তিক আমাৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি মই আজি শলাগৰ হৈ অনুষ্ঠানটো এতিয়া সভা হৈ গ'ল। এতিয়া প্ৰগ্ৰেম হ'ব। এতিয়া তেখেতক সম্বৰ্ধনা জনাবৰ বাবে মহাবিদ্যালয়ৰ পৰিচালন সঞ্চালক শ্ৰীযুত বিশ্বজিৎ ফুকন ছাৰক অনুৰোধ জনাইছোঁ। অতি ফুলম গামোচা, অতি ফুলৰ থোপা তেখেতক আমি আদৰণি জনালোঁ। এইবাৰ আমি মঞ্চত বিচাৰিছোঁ আচুৰ্য বৰপাত্ৰ, তেখেতক আমি মঞ্চলৈ আহ্বান জনাইছোঁ। তেখেতকো খানি ফুলাম গামোচা আৰু ফুলৰ থোপাৰে আমি আদৰণি জনালোঁ। ষ্টেজ এতিয়া তেওঁলোকলৈ চমজাই দিব কৈছে, গতিকে আমি মাইক্ৰফোনটো আগবঢ়াই দিছোঁ। সকলোকে নমস্কাৰ জনাইছো আৰু জনাইছো জাতীয় মহাবিদ্যালয়ৰ সমূহ শিক্ষাগুৰু আৰু বিশেষকৈ আমাৰ সৰ্বতৰ সমষ্টিৰ সন্মানীয় বিধায়ক মহোদয় শ্ৰীযুত বিশ্বজিৎ ফুকন ডাঙৰীয়া, মোৰ ছাৰ দেৱজিৎ ফুকন ছাৰ আৰু আমাৰ হিতেশ বৰা ছাৰ আছে ইয়াতে, আৰু সকলোকে ধন্যবাদ জনাইছোঁ। আৰু আগতো আহিছোঁ, খুব ঘৰুৱাকৈ আহিছোঁ আজি ইয়াতে, দীক্ষিতাক লৈ আহিছোঁ আচলতে আমি আপোনালোকৰ মাজলৈ। আৰু জাতীয় বিধায়ক মহাবিদ্যালয়ৰ সকলো ছাত্ৰ ছাত্ৰীক মোৰ তৰফৰ পৰা বহুত বহুত মৰমৰ শুভেচ্ছা জনাইছোঁ। ভাল ভাল চিনাকি কৰি দিওঁ। আমাৰ গোটেই বিদ্ৰোহী টীমটো গোলাঘাট, আপোনালোকে জানেনে? এজনে আছে শিৱসাগৰৰ, খুব সোনকালে গোলাঘাটৰ হ'বলৈ গৈ আছে যথেষ্ট খুব ভাল খবৰ আছে। নৱেম্বৰ এডভাৰ্টিজমেণ্ট আছে, এটা হাত চাবলৈ ভাল পাওঁ আপোনালোকে। বিদ্ৰোহী এজন অভিনেতা আহিছে, ইটো ধূপ চলাই যেনে পৰ্বত আৰম্ভ কৰে, ইটো খনিকৰ গোলাঘাটৰে চিনেমেটগ্ৰাফাৰ আছে উত্তম কলিতা, সকলোকে আমাৰ দেৱজিৎ ছাৰ পঢ়ুৱা আছে, নহয় ছাৰে পঢ়ুৱা উত্তম কলিতা চিনেমেটগ্ৰাফাৰ sento jo jo kita hai
থাকিলে মাৰ মৰি চলে আদালে নমস্কার। প্রথমতে গোলাঘাট জাতীয় মহাবিদ্যালয় নিমন্ত্রণ করার কারণে মানে আমার দেবাজি ফুকন স্যার কৃষিজিৎ ফুকন দাঁড়িয়ে ধন্যবাদ জ্ঞাপন করছো আর মহাবিদ্যালয়খনের কর্তৃপক্ষ মোর ফল সেবা জানাইছো। আপনার সকলকে মোর ফল মরম দিছো দেই, সকলে খুব ধুনিয়াকে এনজয় করে আছে, ফুটি করে আছে। মই এটা রোমান্টিক গানের আরম্ভ করো, ঠিক আছে? বারিখারে বরখুরে তোমার কথা বলব, অভিমানি প্রতি খোঁজে নিহার কথা সুখিকে তোমার আগে তোমার কথা কি হেঁপাহ,
এতিয়া ফেচাৰ্চ হৈ গ'ল, এতিয়া আমি বাহিৰত বহি আছো। এতিয়া আমি ইয়াতে খাই বৈ এতিয়া অকণ আকৌ ৰেষ্ট কৰিছোঁ, তাৰপিছত যামগৈ ঘৰলৈ। এতিয়া অকণ চাই পেলাই তাৰপিছত যামগৈ ঘৰলৈ।